Saya ikut tiga kiman bos, awal san buat kau. Sobat teman saya aja video tuh lah kalau siapa mau kau keluar balas saya, apa saya siapa mau kau timur mau channel Big Brother Online. To aja mau ikut dari sana. Aja video tuh luar gila kok kanan, mau ekdom swali, buari, buri. Cheating karta itu. বহুত ভাল পাও আৰু হদাই চাও প্ৰত্যেকটো ভিডিওয়ে চাও মই তা আৰু এখানে লগ পালো ভাল লাগিল মই বিচাৰি গৈছো ৰে বিচাৰি গৈছো তা মানে মই এই হঠাতে বিচাৰি গৈছি পেলা তো এই পেলা বাইয়া হৰিয়া কাকা কাকা সাকা সাই আছে বাইনা তো বাই তো মই মোবাইল ভাল লাগিছে মই মোবাইল দি ছৰি গৈছো তো ইয়া দেখছ না সিটু কি আৰাম দে আছে চুলি তুলি ধোৱা নেকি এইবিলাক চুলি তুলি ধোৱা এইগিলা আৰু তো এইগিলা আইনা চাইনা আছে তো এয়া অ এইগিলা গহনা অ আপোনালোক এই ক'ব এই সৰস্বতী পূজা 26 জানুৱাৰী গণতন্ত্ৰ দিৱসৰ দিনাখনে পৰিছে তো বিহু আহি আছে বিহু বিহু আহি আছে না মই ভিডিঅ'টো ভাল বনাইছোঁ তো এই পাহি বিউটি পাৰ্লাৰ এই ডিপিলাৰ যদি চিনি নাপায় ইমানখিনি দিজা জীয়া পিছতো একদম কৈ দিব নিবেদিতা কলিতা আৰু এই পাহি বিউটি পাৰ্লাৰ ক'ত আছে তো চবে দেখাই দিব গতিকে আহি যাব বিহুৰ আগত একবাৰ আহি যাব বিহুৰ আগত অহাৰ পিছত আকৌ এসপ্তাহ পিছত এনেও বেয়া হ'ব হেৰি হ'ব তাই আকৌ এইফালে সৰস্বতী পূজা গতিকে আৰু সৰস্বতী পূজাৰ কাৰণে এইগিলাক গঢ়িয়াকে গহনা এইগিলাক একে অসমীয়া গহনা তো হা অ খাৰু একদম খোপাত মাৰা কিবাত মাৰা কিবাত মাৰা একে নানান তাৰ আৰু এইগিলাক দেখিছে নাই কিমান কি কৃষ্ণ বা ভাল লাগছে এনে মোৰে লিকিৰা হিচাপে এইটো ভাল লাগছে ধুনীয়া এইফালে কৃষ্ণৰে আছে মোৰ তো সেয়াই আৰু ইমান ধুনীয়া দোকানখন নাই হা অঁ বেগ চেগ আছে তো নানানটা আৰু কি কবি
কাম কৰি আছে আৰু ভালে আছে কিমান বছৰ হ'ল দোকানখন এক বছৰ কমপ্লিট পাৰ হৈ গ'ল অহ দেৰিকৈ হ'লেও হেপী নিউ ইয়াৰ মোৰ দৰ্শক মোৰ দৰ্শক কওক বৰমাক ছাপোৰ্ট কৰিব আৰু বৰমাৰ খিনিও আহি পেলাই মোক কৰিব তো এনেকে আগবাঢ়িব লাগিব যিহেতু আমি দৰঙৰ ডিপিলাৰ নহয় জানো একেলগৰে বঢ়িয়া মই বৰমাৰ লগত আজি নতুনকৈ চিনাকি হ'লো আৰু মোৰ যদি কিবা কাপোৰ আছে মাই মাই বাই যাৰে ন একেলগীয়া লৈ আহিম নহয় জানো তো এইফালে বঢ়িয়াকৈ কাপোৰ চাপোৰ আছে আৰু সেয়া তো খুব ধুনীয়াকৈ কৰি আছে ঠিক আছে কাম কৰক তো সেয়াই আৰু বৰমাও বঢ়িয়াকৈ ইউটিউব চেনেল আছে আৰু আমাৰ নিবেদিতাৰ বাৰু ইউটিউব চেনেল আছে কিন্তু হ'লে মই এটালৈ কাম হোৱা নাই কাম নহ'লেও চেনেলটোৰ নামটো একবাৰ কৈ দিয়া মোবাইল হ'ব আৰু নেচা কথা হ'ব নিজে তো সেয়াই